আৰু আন এক সাংস্কৃতিকৰ খবৰ মহানগৰী হোটেল পার্লাৰত দেহ ব্যৱহাৰ এজন যুৱকৰ পলায়নৰ পাছতে পোহৰলৈ আহিছে সমগ্ৰ ঘটনা হাতিগাৰ হোটেল বেবিলনৰ সাংস্কৃতিকৰ ঘটনা হোটেলৰ লগত সংযুক্ত হৈ আছে এখন পার্লাৰ দীৰ্ঘদিনে দেহ ব্যৱহাৰ চলাই অহাৰ অভিযোগ হোটেলৰ লগত আছে বি ইউনিক লুকস নামৰ এখন পার্লাৰ জেহেৰুদ্দিন নামৰ এজন লোকে এই হোটেলখন চলায় হোটেল পার্লাৰলৈ প্ৰতিদিনে ৰহস্যময় যুৱতী অহাৰ অভিযোগ হোটেলখনৰ প্ৰথম মহলাৰ খিৰিকীৰে পলায়ন কৰিছিল এজন যুৱকে পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছো মহানগৰীত হোটেল আৰু পার্লাৰত দেহ ব্যৱসায় এজন যুৱকৰ পলায়নৰ পাছত সমগ্ৰ কথা পোহৰলৈ আহে হাতীগাঁৱৰ হোটেল বেবিলনত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে হোটেলৰ লগত সংযুক্ত হৈ আছে এখন পার্লাৰ দীৰ্ঘদিনে দেহ ব্যৱসায় চলাই অহাৰ অভিযোগ আছে হোটেলৰ লগত আছে বি ইউনিক লুকস নামৰ এখন পার্লাৰ জেহেৰুদ্দিন নামৰ লোকে চলাই এই হোটেলখন হোটেল আৰু পার্লাৰলৈ প্ৰতিদিনে ৰহস্যময় যুৱতী আহে হোটেলখনৰ প্ৰথম মহলাৰ খিৰিকীৰে এজন যুৱকে পলায়ন কৰিছিল আৰু তাৰ পিছতে এই কথাবোৰ পোহৰলৈ আহিছে আৰু এই সন্দৰ্ভত আমি শেহতীয়া সকলো আপডেট লাভ কৰিম আমাৰ সাংবাদিক দীপাংকৰৰ পৰা দীপাংকৰ আপোনাৰ পৰা জানিম যে প্ৰকৃততে ঘটনাটো কি বেবিলন নামৰ যিখন হোটেল লগত এখন পাৰ্লাৰ আছে বুলি কোৱা হৈছে গতিকে তাৰ ভিতৰত এনেকুৱা ধৰণৰ কৰ্মকাণ্ড চলে বুলি কোৱা হৈছে জেহেৰুদ্দিন যাৰ নাম কোৱা হৈছে মালিক গতিকে এতিয়া এই গোটেই ঘটনাটোৰ ওপৰত আৰক্ষীয়ে কেনেকৈ তদন্ত আগবঢ়াইছে আৰু এই গোটেই কথাবোৰ কেতিয়া পোহৰলৈ আহিছিল দীপাংকৰ নিশ্চয় পাপৰি ঘটনাটো এক প্ৰকাৰ চাঞ্চল্যকৰ কাৰণ দিনৰ পোহৰত এইবাৰ গুৱাহাটী মহানগৰীত দেহ ব্যৱসায়ৰ এক প্ৰকাৰ ঘাটি হৈ পৰিছে এইদৰে একাংশ পাৰ্লাৰত আৰু এটা ভয়ংকৰ কাণ্ড AS07S4074 এখন বলেৰ' বাহন প্ৰথমে স্থানীয় লোকে প্ৰত্যক্ষ কৰিছিলে তাৰপাছত সেই বলেৰ' বাহনখনত ক'ৰ পৰা কিদৰে যুৱক যুৱতীৰ আৱিৰ্ভাৱ ঘটিল এই সমগ্ৰ ঘটনাটোৰ উৎস যেতিয়া বিচাৰিবলৈ ৰাইজে চেষ্টা কৰিছিল তেতিয়াই সমগ্ৰ কাণ্ড পোহৰলৈ আহিছিল আৰু ভয়ংকৰ কাণ্ড পাৰ্লাৰৰ ভিতৰত বিলাসী কোঠা নাম দিয়া হৈছে হোটেল বেবিলন আৰু সেই বেবিলনৰ ভিতৰতে এখন বিলাসী পাৰ্লাৰ আৰু সেই পাৰ্লাৰৰ ভিতৰত অনৈতিক কাৰ্যকলাপ আৰু এই ভয়ংকৰ ঘটনা এক প্ৰকাৰ আৰক্ষীক মেনেজ দি একাংশ দুষ্ট চক্ৰ মানে আমি এনেকৈ ক'ব পাৰোঁ নেকি দীপাংকৰ যে বহুদিনৰ পৰা চলি আহিছিলে কিন্তু চকু পোহৰলৈ কথাবোৰ অহা নাছিলে বা ওচৰ পাজৰৰ লোকেও অভিযোগ দিয়া নাছিলে নে আৰক্ষীক মেনেজ কৰি থকা হৈছিলে নিশ্চয় এটা কথা অনুমান কৰিব পাৰি বাপৰি যে আৰক্ষীক মেনেজ নকৰাকৈ কিন্তু এই ধৰণৰ অনৈতিক কাৰ্যকলাপ কিন্তু কোনো প্ৰকাৰে সম্ভৱ নহয় এইখন গুৱাহাটীত গতিকে আৰক্ষীৰ দিশটো আমি এই মুহূৰ্তত আমি উল্লেখ কৰিবই লাগিব কাৰণ হাতীগাঁও থানাৰ সমীপতে বেবিলন হোটেল এক প্ৰকাৰ নাম দিয়া হৈছে তাত বিভিন্ন ধৰণে বিলাসী কোঠা ভিতৰ ভাগত প্ৰস্তুত কৰা হৈছে আৰু সেই কোঠাৰ ভিতৰত আনকি নিৰোধ উদ্ধাৰ কৰিছে আৰক্ষীয়ে আৰু এই মুহূৰ্তত জেহেৰুদ্দিন নামৰ সেইগৰাকী বেবিলন লজৰ হোটেলখনৰ স্বত্বাধিকাৰীক বৰ্তমান হাতীগাঁও আৰক্ষীয়ে আটক কৰিছে তেওঁক ওপৰচুপুৰি জেৰা চলোৱা হ'ব তাৰপিছত হয়তো সমগ্ৰ ঘটনা পোহৰলৈ আহিব কিন্তু স্থানীয় লোকে একাংশ লোকে অভিযোগ দাখিল কৰিছে আৰক্ষীক যে ৰহস্যময় যুৱতী যুৱকৰ তাত আগমন ঘটে আহ যাহ চলে তাৰপিছত উৎসুক জনতাই সেই সমগ্ৰ ঘটনাৰ আঁৰৰ কাহিনী জানিবলৈ চেষ্টা কৰিছিল আৰু তাৰপিছত এই সমগ্ৰ ঘটনাটো এক প্ৰকাৰ উন্মোচন হ'ল আৰু এইখন গুৱাহাটীত কেৱল পাৰ্লাৰৰ ভিতৰত আজিৰ এই ঘটনাই কেৱল প্ৰথম কথাই নহয় আমি যদি পূৰ্বৰ তথ্যসমূহ দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে গুৱাহাটীৰ একাংশ পাৰ্লাৰত কিন্তু এক প্ৰকাৰ দেহ ব্যৱসায়ৰ ঘাটি যে দীৰ্ঘদিনৰ পৰা চলি আহিছিল আৰক্ষী বা গুৱাহাটী প্ৰশাসনৰ এক প্ৰকাৰ নিৰ্লিপ্ততাৰ সুযোগ গ্ৰহণ কৰে একাংশ এইদৰে অনৈতিকভাৱে চলা পাৰ্লাৰসমূহত কিন্তু আচৰিত ঘটনা পাৰ্লাৰৰ ভিতৰত হোটেলৰ নাম দিয়া হৈছে হোটেল বেবিলন নাম দিয়া হৈছে ঠিকে আৰু সেই হোটেলৰ ভিতৰত এক প্ৰকাৰ একাংশ পাৰ্লাৰ গঢ়ি উঠিছে আৰু কাঠফুলাৰ দৰে অতি আচলতে চালাকিৰে গোটেই কামটো কৰিছে দীপাংকৰ আপুনি চাওক প্ৰথমতে যদি যিহেতু আমি আপুনি কৈছে যে এখন পাৰ্লাৰ তাতে পাৰ্লাৰখন আছে হোটেলৰ ভিতৰত পাৰ্লাৰখন আছে এনেই সাধাৰণতে ডাঙৰ ডাঙৰ হোটেলবিলাকৰ ভিতৰত পাৰ্লাৰ থকাটো ডাঙৰ কথা নহয় কিন্তু ইয়াত হাতীগাঁও থানাৰ ওচৰত এখন সৰু হোটেল আৰু এই হোটেলখনৰ ভিতৰত এখন পাৰ্লাৰ আছে আৰু সেই পাৰ্লাৰখনৰ পৰাই এই গোটেই কৰ্মকাণ্ডটো আৰম্ভ হয় নে কি দীপাংকৰ নিশ্চয় এয়া আমি যদি কথা কওঁ তেতিয়াহ'লে গুৱাহাটী পৌৰ নিগমৰ পৰাই কথাটো আমি যদি উল্লেখ কৰোঁ তেতিয়াহ'লে অনুজ্ঞাপত্ৰৰ কথা থাকিব লাগিব তাত কিদৰে সমগ্ৰ বিভাগটো বা বিষয় বা কাৰ্যালয়সমূহ চলি আছে সেই কথাও তদন্তৰ ভিতৰত আহিব লাগিব কিন্তু তাতকৈ ডাঙৰ কথা যে হাতীগাঁও থানাৰ সমীপত আপুনি লক্ষ্য কৰিব হাতীগাঁও অতিকৈ ব্যস্ত অঞ্চল খুদ ৰাজপথৰ পাৰতে এখন বেবিলন নামৰ হোটেলৰ ভিতৰত দেহ ব্যৱসায়ৰ ঘাটি তাত বিভিন্ন ধৰণৰ অনৈতিক যি সামগ্ৰী বৰ্তমান স্থানীয় লোকে উদ্ধাৰ কৰিছে ঘটনাস্থলীত হাতীগাঁও আৰক্ষী গৈ উপস্থিত হৈছে আৰু নিয়ম মাফিক হাতীগাঁও আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিব কিন্তু একাংশ লোকে অভিযোগ কৰিছে যে এই ধৰণৰ পাৰ্লাৰ হোটেলৰ ভিতৰতে এইদৰে দেহ ব্যৱসায় ঘাটি এক প্ৰকাৰ দীৰ্ঘদিনৰ পৰা চলি আহিছে কেৱল আমি এইখন হোটেলৰ কথা আমি উল্লেখ নকৰোঁ মই আকৌ এখন হোটেলৰ কথালৈ যদি আহোঁ এতিয়া এই হোটেলখন কিমান পুৰণি আপোনাৰ হাতত কিবা তথ্য আছেনে বা ওচৰ চুবুৰীয়া কিবা কৈছে নে ওচৰ যিহেতু যিটো অঞ্চল আপুনি কৈছে সেইটো তাত তাত দোকান পোহাৰ যথেষ্ট আছে বা তাত আনকি মানুহৰ ঘৰো আছে গতিকে সেই এলেকাটোত সাধাৰণতে এখন হোটেল গঢ় লৈ উঠিছে যাৰ ভিতৰত এখন পাৰ্লাৰ আছে সেই পাৰ্লাৰখনত অনৈতিক কাৰ্য সংঘটিত হৈছে পাৰ্লাৰ
পার্লারলে যাওয়া যুবতী বা যুবক পার্লারলে যাও বুলিয়ে তেওঁলোক ধরি লোক আহে বা সেই মতে তেওঁলোকে যেহেতু চলাই গৈছে এই ব্যবসায়টো গতিকে তেনে ক্ষেত্রত এটা এটা দীর্ঘদিনীয়া ব্যবসায় হব আর লগতে দ্বিতীয়তে মোক আৰু এটা কথা কওক যে এজন যুবকে খিৰিকিৰে পলায়ন কৰোতে গোটেই কথাটো পোহৰলৈ আহে মানে সেই ঘটনাটো আৰু কি আছে যুবকজন কেতিয়া পলায়ন কৰিছিলে কোনে দেখিছিল আৰু তাৰ পিছত আৰক্ষী খবৰ দিয়া হৈছিল নেকি নিশ্চয় সন্দেহবশতঃ সেই ঘটনাটোৰ উৎস আমি তাৰপৰাই ক'ব লাগিব কাৰণ একাংশ স্থানীয় লোকে দীৰ্ঘদিনৰ পৰা সেই হোটেল লগতে পাৰ্লাৰখনত চকু নিবদ্ধ তেওঁলোকে দৃষ্টি নজৰ ৰাখিছিলে কিন্তু তাৰপিছত যেতিয়া যুৱক এজনে অতি ৰহস্যজনকভাৱে খিৰিকিৰে পলায়ন কৰিবলগীয়া হ'ল তেতিয়াই সমগ্ৰ ঘটনাটো পোহৰলৈ আহিল আৰু তাৰ বিপৰীতে যদি কওঁ আমি যিখন বলেৰো বাহনৰ আমি দৃশ্য আমি তাৰপৰা সংগ্ৰহ কৰিছিলোঁ তাত এখন পৰিত্যক্ত অৱস্থাত বলেৰো বাহন ৰাতিপুৱাৰ ভাগৰ পৰা স্থানীয় লোকে প্ৰত্যক্ষ কৰিছিলে তাৰপিছত স্থানীয় লোকে স্থানীয় হাতীগোৱা আৰক্ষীক খবৰ দিছিল কিন্তু বহু দীৰ্ঘ সময় পলম কৰি ঘটনা স্থলীত হাতীগাঁও আৰক্ষী আহি উপস্থিত হোৱাৰ এক প্ৰকাৰ অভিযোগ উত্থাপন হৈছে গতিকে এই সমগ্ৰ ঘটনাটোত এটা কথাই উল্লেখ কৰিব পাৰি কাৰণ প্ৰায় 5-6 বছৰীয়া এখন পুৰণি পাৰ্লাৰত কিদৰে দেহ ব্যৱসায় ঘাটিলৈ ৰূপান্তৰিত হ'ব পাৰে বিভিন্ন দিশ মূৰত উন্মোচন হ'ব তাৰ মাজতে কিন্তু আৰক্ষীৰ নিলিপ্ততাৰ দিশটো আমি উল্লেখ কৰিব লাগিব কাৰণ থানাৰ সমীপত টকাৰ বিনিময়ত নিশা নহয় দিনত ঘণ্টা হিচাপত হোটেল পাৰ্লাৰৰ কথা এই মুহূৰ্তত ভাড়ালৈ পোৱা যায় তাতকৈ ডাঙৰ কথা কি হ'ব পাৰে এখন গুৱাহাটীত গতিকে গুৱাহাটী মহানগৰীত আপুনি যদি চাই আজি কিছুদিনৰ পূৰ্বে এনেধৰণে ইউনিছেক্স পাৰ্লাৰসমূহৰ দীপাংকৰ আৰক্ষীয়ে হঠাৎ ভিজিট দিছিল আৰু তাৰপিছতে আৰক্ষীয়ে উৎখাত কৰিছিল আৰু সেই সময়ছোৱাতে বাতৰি শিৰোনাম দখল কৰিছিল যে দেহ ব্যৱসায় ঘাটি হৈ পৰিছে ইউনিছেক্স পাৰ্লাৰসমূহ তাৰপিছত আকৌ নিলিপ্ততা আৰু এবাৰ আকৌ ৰাইজে যিহেতু ধৰা পেলালে তাৰপিছত আৰক্ষীয়ে এতিয়া তৎপৰ হৈ পৰিছে নিশ্চয় পাপৰি চাওক সমগ্ৰ বিষয়টোক আমি নাটক বুলি এখন ক'ব লাগিব কাৰণ যদি নাটক নহয় তেতিয়াহ'লে এই ধৰণৰ ঘটনা কিদৰে কৰিবলৈ সাহস গোটাব পাৰে একাংশ লোকে সেয়া জেহেৰুদ্দিনৰ কথা আজি আমি উদাহৰণ হিচাপে ল'ব পাৰোঁ কাৰণ থানাৰ সমীপত অতিকৈ ব্যস্ত অঞ্চল হাতীগাঁও আমি হাতীগাঁৱৰ কথা বাৰু বাদেই দিলোঁ যদি গুৱাহাটীৰ আন আন প্ৰান্তসমূহ আমি বিষয়ে যদি উল্লেখ কৰোঁ তেতিয়াহ'লে গুৱাহাটীৰ কেইবাটাও ব্যাগম বিভাগে অভিযান চলাই ঠিকেই কিন্তু টকাত মেনেজ হয় নেকি আমি এটা প্ৰশ্ন কৰিব বিচাৰোঁ কাৰণ যদি টকাত মেনেজ নহয় তেতিয়াহ'লে এই ধৰণৰ এটা অনৈতিক কাৰ্যকলাপ কিদৰে সংঘটিত হ'ব পাৰে গুৱাহাটীৰ পাৰ্লাৰ অথবা হোটেলত কাৰণ আজিৰ ঘটনাই সমগ্ৰ দিশটো উন্মোচন কৰিছে যে কিদৰে ঘণ্টাৰ বিনিময়ত টকাৰ বিনিময়ত এইদৰে দেহ ব্যৱসায়ৰ ঘাটি হিচাপে পুনৰবাৰ প্ৰমাণ কৰিছে একাংশ পাৰ্লাৰ বা হোটেল আমি গুৱাহাটীৰ গণেশগুৰিৰ কথাটো যদি আমি উল্লেখ কৰোঁ তেতিয়াহ'লে গণেশগুৰিৰ ফুটপাথতে ফুট গধূলিতে এই ধৰণৰ দেহ ব্যৱসায় ঘাটি হিচাপে পৰিগণিত হয় সেই ধৰণৰ আমি তথ্যভিত্তিক বাতৰি আমি দৰ্শকসকলক আমি দেখুৱাইছোঁ সম্প্ৰচাৰ কৰিছোঁ কিন্তু তাৰপিছতে যেন গুৱাহাটীৰ দিছপুৰৰ সমীপত জনতা ভৱনৰ যিখন আমি হৃদবৃন্দ বুলি কওঁ কিন্তু সেই দিছপুৰৰ সমীপতে কিন্তু দেহ ব্যৱসায়ৰ ঘাটি হিচাপে পৰিগণিত হয় এইদৰে একাংশ পাৰ্লাৰ অথবা হোটেল ধন্যবাদ জনাইছোঁ আপোনাক আৰু যিমান দূৰ সম্ভৱ আমি যিহেতু এই ভিজুৱেলছ দেখুৱাম যে এয়া হৈছে সেই হোটেলখন বেবিলন হোটেল প্ৰকৃততে সেই এলেকাটোত থকা এই বেবিলন হোটেলখন হঠাতে হোটেল বুলি আপুনি চিনাক্ত কৰিব নোৱাৰিব আৰু ভিতৰত যে এখন পাৰ্লাৰ আছে সেই কথাও সদায় অহা যোৱা কৰা মানুহেও আনকি জানিব নোৱাৰিব যে ভিতৰত এখন পাৰ্লাৰ আছে আৰু এই ঘটনাটো পোহৰলৈ অহাৰ পিছতে গোটেই কথাখিনি পোহৰলৈ আহিছে কাৰণ একেবাৰে হাতীগাঁও থানাৰ সন্মুখতে এই বেবিলন হোটেলখন আছে আৰু এই বেবিলন হোটেলখন বাহিৰৰ পৰা দেখিলে হোটেল যেনো বুধ নহয় গতিকে ইয়াৰ ভিতৰত যে পাৰ্লাৰ এখন আছে বা ইয়াত যে দেহ ব্যৱসায় ঘাটি হৈ পৰিছে সেয়া এই যুৱকজনে হয়তো খিৰিকিৰে জাপ নমৰা হ'লে পোহৰলৈ কেতিয়াও নাহিলহেঁতেন।